হয়, কি হৈছিল ঘটনাটো? কি হৈছে মানে কথাটো, হেৰি শুকুৰবাৰে পুৱতি নিশা মোৰ ভাইটি এজনে, কি নাম ভাইটি? ভাইটিজনৰ নাম শ্ৰী কিশোৰ ভূমিজ, এই চন্দ্ৰক উপনাম চাই নিজৰ মানুহজনীৰ ঘৰলৈ গৈছিলে। সেই অৱস্থাত উপনাম চাই প্ৰধান শিক্ষক দিনেশ চাহু তেওঁ চোকা আচৰে প্ৰহাৰ কৰি মাজ নিশা ৰাস্তাতে পেলাই থৈ গৈছিলে। সেই অৱস্থাত উপনাম চাই ৰাইজসকলে আনি পিনে আমাৰ ইয়াত 4টা বজাত গোটাই দিছে। কি নাম আছিল প্ৰধান শিক্ষকজনৰ? প্ৰধান শিক্ষকজনৰ নাম আছিলে দিনেশ চাহু। আপোনালোকে কেনে খবৰ পালে? আমি ৰাতিপুৱা খবৰ পাইছো যে গোটাই দিয়াৰ পিছত, আমি ৰাতিপুৱা খবৰ পাইছো তাৰ পৰা যে 4জন মানে মানুহ গাড়ীখন আনি পিনে ইয়াত ঘৰত মানে জমা ঘৰত গোটাই থৈ গৈছে। আপোনাৰ ভাতৃৰ জীৱিত অৱস্থাত আছেনে? ভাতৃজন এতিয়া চিকিৎসাধীন হৈ আছে, জীৱিত অৱস্থাত মানে এতিয়া কব গলে ICU-ত এডমিট হৈ আছে। ভাতৃজনৰ অৱস্থা একেবাৰে মানে বেয়া হৈ আছে। কি হৈছিলে ঘটনাটো? কাৰ ঘৰ গ'ল? বৌ গেল ৰাতি, ছোৱাটাকে মাৰ কে ৰাস্তা মে কে মাৰ দিলে? দিনেশ চাহু। দিনেশ চাহু কে হে? মাষ্টৰ লাগে। কোন নামচাই স্কুল? মানুহ আনকে